মণ্ডলৰ প্ৰান্তীয় নিৰ্দেশ অনুযায়ী নলবাৰীতো আজি হনুমান জয়ন্তী। সকলোৱে জানে আজি হনুমান জয়ন্তী। এই হনুমান জয়ন্তীৰ উপলক্ষে বিশ্ব হিন্দু পৰিষদ মণ্ডলৰ উদ্যোগত নলবাৰীতো এক বিশাল ৰথ যাত্ৰাৰ আয়োজন কৰিছে বিশ্ব হিন্দু পৰিষদ নলবাৰী জিলা সমিতিয়ে। কথা হ'ল কি, এতিয়া ৰাম মহোৎসৱ চলি আছে, সমগ্ৰ ভাৰতত ৰাম মহোৎসৱ চলি আছে। তাৰে এটা অংশ স্বৰূপে প্ৰান্তীয় নিৰ্দেশ অনুযায়ী নলবাৰী জিলাতো বিশ্ব হিন্দু পৰিষদ বজৰং দলৰ তৰফৰ পৰা আজি প্ৰায় কেইবা শতাধিক বজৰংবলীৰ ভক্তই আজি হনুমানৰ জন্ম জয়ন্তী উপলক্ষে এতিয়া ৰথযাত্ৰা আয়োজন কৰিছে। আৰু এই ৰথযাত্ৰাৰ যিসকল আমাৰ বজৰংগী ভায়ে অংশগ্ৰহণ কৰিছে আটাইখিনি তৰফৰ পৰা আপোনালোকক সমগ্ৰ সনাতনী হিন্দুসকললৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ এই যাত্ৰাৰ উদ্দেশ্য এটাই, যি সমগ্ৰ বিশ্বত সনাতন সংস্কৃতি সনাতন ধৰ্মক নাশ কৰাৰ বাবে যি অশুভ শক্তিবিলাক গা কৰি উঠিছে, এই অশুভ শক্তিবিলাকক নাশ কৰিব লাগিব। যেনেকৈ হনুমানে লংকাত গৈ সমগ্ৰ লংকা দাহ কৰি দিছিল, ধ্বংস কৰি দিছিল, ঠিক সেনেদৰে আমাৰ যি বজৰংগী ভাইসকল আছে, বজৰংগী ভাইসকলেও এনেকৈ উঠি পৰি লাগিছে সমগ্ৰ বিশ্ব যে সনাতনী হিন্দু সম্প্ৰদায়ৰ মানুহখিনি আছে, এই মানুহখিনি যেন শান্তিত থাকিব পাৰে, এই সনাতন সংস্কৃতি যেন কোনো ধ্বংস কৰিব নোৱাৰে, যি অশুভ শক্তি এই শক্তিবিলাকক নাশ কৰাৰ বাবে বজৰংগৰ বিশ্ব হিন্দু পৰ্যায়ে উঠি পৰি লাগিছে। তাৰ স্বৰূপে আজি এই যিটো ৰথযাত্ৰা, এই ৰথযাত্ৰাই আমি তেওঁলোকক সকীয়াই দিছোঁ অশুভ শক্তিবিলাকক। আপোনালোকে সমগ্ৰ বিশ্বত যি অশুভ শক্তি কাম কৰি আছে, যিবিলাক অশুভ শক্তিয়ে আমাৰ সনাতন সংস্কৃতি ধ্বংস কৰাৰ পৰিকল্পনা কৰি আছে, আটাইখিনি যেন আপোনালোকে সাৱধান হওক, যেন পৰৱৰ্তী সময়ত সনাতন সংস্কৃতিৰ ওপৰত আক্ৰমণ নকৰে। কিয়নো কেইদিনমান আগতে এই ৰথযাত্ৰা ৱেষ্ট বেংগলত আৰম্ভ হৈছিল, য'ত আমাৰ বহুসংখ্যক সনাতন সংস্কৃতিৰ ৰাম ভক্তৰ ওপৰত আক্ৰমণ কৰিছে। বিভিন্ন সময়ত এনেকুৱা কাৰ্যসূচী চলি আছে, আমি সকীয়াই দিব বিচাৰিছোঁ এই যে আমাৰ যি বজৰংগী ভাইসকল, এইসকলৰ যে কোনো ধৰণৰ যে অশুভ শক্তিবিলাকে যেন আক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে সাৱধান কৰি দিছোঁ আমি বিশ্ব হিন্দু পৰিষদ নলবাৰী জিলা সমিতিৰ তৰফৰ পৰা। আজির উদ্দেশ্য জয় শ্রীরাম, নমস্কার। আজি হনুমান জয়ন্তী হিসাবে আমার ভগবান শ্রী বজরংবলীর আজির জন্ম জয়ন্তী হিসাবে আজি আমি বিশ্ব হিন্দু পরিষদ বজরংদলে নলবাৰী জিলার পৰা এই আমি ধর্মীয় শোভাযাত্রা লগতে এই মহা হনুমানজির আমি তারমানে যে বিশাল রথযাত্রা আয়োজন করছো, ইয়াত বজরংদল আর বিশ্ব হিন্দু পরিষদ গোটাই নলবাৰী জিলার কার্যকর্তা জড়িত আছে। আর এই এইটো আমাৰ ধৰ্মীয় সংস্কৃতিৰ এটা তাৰমানে আমাৰ ৰথযাত্ৰা, এই আমাৰ হিন্দুৰ সনাতন হিন্দু ধৰ্মৰ আমাৰ তাৰমানে স্বাভিমানী ৰথযাত্ৰা। আৰু এই ৰথযাত্ৰাত আজি গোটেই নলবাৰীবাসী ৰাইজে যি তাৰমানে আমাক সহযোগিতা কৰিছে তাৰ কাৰণে আমি গোটেই নলবাৰীবাসী ৰাইজক বিশ্ব হিন্দু পৰিষদ বজৰং দলৰ তৰফৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। জয় শ্ৰীৰাম। Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.